Everyone, this is Priyankul. Apnaloke saise mur YouTube channel mur nijor namere Priyankul Chaudhuri. Sundoror pohore re aji amar jogo ao kono rokom guri bole poth dekho. Ajir video to bahut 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 guruttopurno je ajir ei video tin moi tomalok obole bisarim je laptop pam নে নাপাম মই 100% চিউৰ তোমালোকে লেপটপ পোৱাটো চিউৰ এইটো মই আজি ইয়াত এই ভিডিঅ'ত কৈছোঁ যে লেপটপ তোমালোকে পাবা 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 100% পাবা চিউৰ পাবা 75% পোৱাবিলাকে চিউৰ লেপটপ পাবা কিন্তু কিন্তু কেতিয়া দিব বহুতৰে মনত এটা প্ৰশ্ন ছাৰ ডেট ফিক্স হ'লনে ছাৰ লেপটপ কেতিয়া দিব ছাৰ আমি কেতিয়া পাম ছাৰ আমি কিমান দিন ৰখিম ছাৰ জানুৱাৰীত দিবনে ছাৰ জানুৱাৰী 29 তাৰিখে দিবনে ছাৰ জানুৱাৰী 20 তাৰিখে দিবনে লেপটপ কিমানটা প্ৰশ্ন মোক সুধি আছে ছাৰ ফিক্স হৈছেনে ডেট মই কিমানক কম নাই হোৱা ফিক্স হোৱা নাই মই কিমানক মেছেজ দি আছোঁ বা মই সকলোৰে মেছেজ ৰিপ্লাই কৰিব নোৱাৰিলোঁ কিছু সংখ্যকত ৰিপ্লাই কৰি আছোঁ বহুত মেছেজ আহি আছে মানে চাপ ফুল হৈ যায় মানে কিমানক মই ৰিপ্লাই দিম সেইটো এটা কথা ভাবিব লাগিব তোমালোকে মোৰো বেলেগ কাম থাকে কিন্তু তোমালোকক সময় দিছোঁ মই তোমালোক মোৰ নিজৰ দৰে আৰু মোৰ নিজৰ বন্ধু বান্ধৱীৰ দৰে তোমালোক চ' বহুতে প্ৰশ্ন কৰি আছে মোক এতিয়াও ছাৰ লেপটপ কেতিয়া দিব ছাৰ এতিয়া কথাটো হ'ল এতিয়ালৈকে চৰকাৰে ডেট ফিক্স হোৱা নাই কিন্তু গুড নিউজ আছে এই ভিডিঅ'টোত গুড নিউজ গুড নিউজ গুড নিউজ ঠাণ্ডাৰ কথা কা উঠি গ'ল অলপ যে আমাক চৰকাৰে অনলাইন কিয় কৰিব দিছিল এইটো মাইণ্ডত প্ৰশ্ন কৰা যে আমাক অসম চৰকাৰে অনলাইন কিয় কৰিব দিছিল যদি আগতেই চৰকাৰে ভাবি থ'লে হেঁতেন যে ছাত্ৰ ছাত্ৰীক লেপটপ নিদিওঁ অনলাইনটো পিছুৱাই থাকক তোমালোকে এইটোতে ভাবি লোৱা যে আমি অনলাইন কৰিছোঁ যেতিয়া আমাৰ অনলাইন হৈ গৈছে কিউ আৰ ক'ড ওলাই গৈছে বা এইখন ওলাই গৈছে আমি লেপটপ চিউৰ 100% আমি পাম এইটো নিজৰ ওপৰত কনফিডেঞ্চ ৰাখা হাৰি নাযাবা বহুতে এতিয়া পৰীক্ষা বেয়া কৰিছে মোৰ এইটোত বেয়া লাগিছে কিন্তু সৰু সৰু পৰীক্ষা মই মেছেজ কৰিছিল মোক সুধিছে দুজনমান ল'ৰাই মেছেজ কৰিছিল দুজন ভাই গৈছিল কোনোবা ভিডিঅ'টো চাই চাই গমেই পাইছা যে পৰীক্ষা বেয়া হ'ল কিহৰ কাৰণে বেয়া হ'ল লেপটপৰ টেনশ্যনত আৰু এইটো কথা নেকি যে লেপটপৰ টেনশ্যন পৰীক্ষা বেয়া কৰিব লগা কি আছে সেইটোৱে ভাবি আছা নেকি মাইণ্ডত যে লেপটপ কেতিয়া দিব কেতিয়া দিব ইমান পঢ়িলোঁ শুনিলোঁ লেপটপ কেতিয়া দিব কেতিয়া দিব কেতিয়া দিব এইটো একদম ভুল ধাৰণা লেপটপ এটা সাধাৰণ বস্তু কেৰিয়াৰটো ডাঙৰ বস্তু পঢ়ি শুনি কিবা এটা হ'ব পাৰিম আমি হয়নে নহয় কেৰিয়াৰটো আটাইতকৈ ডাঙৰ বস্তু যে লেপটপ 10টা কিনিব পাৰিম 10টা কিয় লাখ লাখ লেপটপ কিনিব পাৰিম যেতিয়া টকা হ'ব নিজৰ এনেও মেট্ৰিকত দিয়া লেপটপ সিমান এটা ভাল নহয় যাতে এইবাৰ বেহতৰ লেপটপ আহে সেইটোৱে কামনা কৰিছোঁ সেইটোৱে মানে ভাবিছোঁ এইবাৰ বেহতৰ লেপটপ আহিব পাৰে ভাল লেপটপ আহিব ভাল যাতে প্ৰচেছৰ দিয়ে সেইটোৱে কামনা কৰিছোঁ AMD নিদিয়ে যে ঘাটীয়া প্ৰচেছৰ নিদিয়ে যাতে ইণ্টেল প্ৰচেছৰ দিয়ে বা ভাল আৰু i3 i5 i5 নিদিয়ে বহুত দাম চ' i3 পাবা বা কিবা পাবা মই নাজানো এইবিলাক i5 দি দিব পাৰে কোনো গেৰাণ্টি নাই i5 নিদিয়ে এইবিলাক নকওঁ মই এতিয়া যে বহুতে পৰীক্ষা বেয়া কৰিছে এইটো কিন্তু মোৰ বহুত বেয়া লাগিছে বহুত বহুত বেয়া লাগিছে তোমালোকক মই ৰিকুৱেষ্ট কৰিছোঁ যে পঢ়া শুনা বেয়া নকৰিবা লেপটপৰ টেনশ্যনত যে এইটোৱে ভাবি নাথাকিব যে আমি লেপটপ পাম নে নাপাম নাৰ্ভাছ নহ'বা এক্সাইটেড হ'ব লাগিব এক্সাইটেড থাকিলে এই চব কামত ছাকচেছ হ'ব পাৰি যদি ভাঙি ছিঙি মানে কেতিয়া দিব লেপটপ ভিডিঅ'টো চাওঁ আৰু কি কৰোঁ কি নকৰোঁ মানে চিন্তা কি কৰিম কিয়ে ভাই কি কৈছা এই লেপটপৰ চিন্তাত আছোঁ কেতিয়াবা দে ন চৰকাৰে সিও ক'ব সেইজন পুৰুষে ক'ব যিজন তোমাক লগ কৰিব আহিছে অঁ এ ভাই মোৰো সেই চিন্তা কি কৰিম এইবিলাকে মানে আমাক ডাউন কৰি পেলায় এতিয়া আজিৰ পৰাই এক্সাইটেড হোৱা যে পালেও পাম নাপালেও নাই বাদ দিয়া লেপটপ পঢ়ি শুনি মানুহ হ'ম মানুহে দেখাম সেইটো ভাবা বুজিছানে মই কি কৈছোঁ সেইটো ভাবা যে পঢ়ি শুনি দেখাম মানুহ হ'ম ডক্টৰ হ'ম ইঞ্জিনিয়াৰ হ'ম শিক্ষক হ'ম সেইটো ভাবা আজিৰ পৰা যে এইটো টেনশ্যন ভাঙি নপৰিবা বহুতে ভাঙি পৰা নাই কিছুমানে ভাঙি পৰিছে মই যিখিনি গম পাইছোঁ সেইখিনি কৈছোঁ যে এতিয়া গুড নিউজটো হ'ল যে আমাৰ এতিয়া পৰীক্ষা আহিল হাই ছেকেণ্ডাৰী আহিল কিবা 12 তাৰিখৰ পৰা মেট্ৰিক পৰীক্ষা আহিল 14 তাৰিখ নে 16 তাৰিখ আছিল অঁ মেট্ৰিক পৰীক্ষা আহিল এই পৰীক্ষাকেইটা যাব লাগিব যোৱাৰ পিছত কি মাহ পৰিব জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই মাৰ্চত দিব লেপটপ এইটো 100% চিউৰ মই যদিহে এটা কথা মাইণ্ড কৰিবা যদিহে জানুৱাৰীৰ 29 তাৰিখে নিদিয়ে লেপটপ কোনো এটা ডিষ্ট্ৰিক্টত নিদিয়ে তেতিয়া জানিবা জানুৱাৰীটো পাৰে হ'ল মাৰ্চতনো কেতিয়া দিব পৰীক্ষা আহিল হয়তো মানে চৰি মানে ফেব্ৰুৱাৰীতনো কেতিয়া দিব ফেব্ৰুৱাৰীতো পৰীক্ষা চলি থাকিব
এইটোৱে খাটাং হৈছে এতিয়া মানে জানিব পৰা মতে মাৰ্চত লেপটপ পাই যাবা দিছিল 2016টো দিছিল মোৰ এতিয়া মনত পৰিছে 2016টো মাৰ্চৰ 15 তাৰিখে দিছিল কামৰূপ ৰুৰেল এলেকাবিলাকত মাৰ্চৰ 15 তাৰিখে আছিল 2016ৰ সেই দিনটোত মাৰ্চৰ 15 তাৰিখে লেপটপ বিতৰণ কৰা হৈছিল 2016ত আনন্দৰাম বৰুৱা এৱাৰ্ড আৰবাছৰ এতিয়া গম পালা সকলোৱে অলপ ভাল লাগিছে মনটো সকলোৰে তথাপিও নাৰ্ভাছ হৈছে মোৰ ওপৰত বিশ্বাস নাই এনে কৈছে নেকি ভিডিঅ'টো এনে বনাইছে নেকি কিন্তু এনে বনোৱা নাই হয় জানুৱাৰী 29 তাৰিখ মাৰ্চত নেক্সট মাৰ্চ মাৰ্চত দিব মাৰ্চত দিব আৰু বেলেগ এখন ডিষ্ট্ৰিক্টত পাইছে মানে আমিও লেপটপ পাম আমি গোলাঘাট ডিষ্ট্ৰিক্ট বা আমি কামৰূপ ডিষ্ট্ৰিক্ট বা আমি বৰপেটা ডিষ্ট্ৰিক্ট বা আমি নলবাৰী জিলা পামেই আমি লেপটপ চিউৰ পাম মাৰ্চ মাহটোলৈ অপেক্ষা কৰা একো নাই একো চিন্তা কৰিব নালাগে পঢ়া শুনা ঠিকে ৰাখা যে বহুতে ভাবিছে মাৰ্চ বহুতে গণি আছে এতিয়া জানুৱাৰীটো গ'লে ভাল আছিল ফেব্ৰুৱাৰীটো কিবাকৈ গ'লে ভাল আছিল মাৰ্চে একো নাই দুইমাহে মাজত দুইমাহ পতককৈ যায় একমাহত কেইটা সপ্তাহ চাৰিটা সপ্তাহ ৰখা ভাবি চিন্তি ৰখা এইটো কি ক'ম আৰু মই এতিয়া মাৰ্চলৈ ৰখিব লাগিব তোমালোকে গতিকে ভিডিঅ'টোত এইখিনিয়ে আছিল পঢ়া শুনা ভালকৈ কৰা যে কি ভিডিঅ' বনাম অলপ মোকো হেল্প কৰা চেনেলটো ছাবস্ক্ৰাইব কৰা যাতে সোনকালে 1,00,000 ছাবস্ক্ৰাইবাৰ পাওঁ সৰু হৈ থাকিব মন নাই অলপ ডাঙৰ হ'ব মন আছে যে চেনেলটো যেন তোমালোকে সঁহাৰি জনোৱা বা শ্বেয়াৰ কৰা ভিডিঅ'বিলাক সেইটোৱে কামনা কৰিছোঁ কি কওঁ বেছি ভিডিঅ' দীঘলীয়া নকৰোঁ আৰু মোৰ এটা বস্তু ভাল লাগিছে মোৰ চেনেলটোত মানে এতিয়া যিবিলাক ইডুকেশ্যন ৰিলেটেড মই গম পাইছোঁ যে ইডুকেশ্যনে বনাব লাগিব তোমালোকক চাই আৰু যিখিনি ষ্টুডেণ্টে সোমালা মোৰ চেনেলটোত মোৰ গতি বহুত ভাল লাগিছে মোৰ ষ্টুডেণ্টবিলাকে সোমোৱাৰ বাবে যে এতিয়া ষ্টুডেণ্টৰ কাৰণে কি ভিডিঅ' ভাল হ'ব সেইবিলাকে বনাব লাগিব যে কেনেকৈ পঢ়িম সেইবিলাকতো বহুতে শিকাই আছে তাতকৈ অলপ বেলেগতকৈ বেলেগ কৰিম ডিব্ৰুগড়ৰ কোৱাৰ দৰে বেলেগতকৈ অলপ বেলেগ কৰিম সেইটোৱে ভাবিছোঁ চ' আজি ভিডিঅ'টো এইখিনিয়ে আৰু থেংক ইউ নাম লিখুঙ্গা প্যাসি এক কাহানি এহসাস কি।